Namaskar, Apunisai said Druto Hongbad, Majoyanto Madhav Goswami. Humbari Guwahatilo and Hombabana se Mohaprobonchok Dipankor Bormonok, Humbari Guar Panjimor Adalot Hajir Kurabot Dipankorok, Transit Remandot to Humbari Mohanagoraruki Guwahatilo and Igo Dipankorok. Deobare Hondia Guard Graptar Kurahusel, Mohanagoraruki Guaruke Juti of Vision of Guar Panjimot Graptar Kurisel, Dibi Stokor, Shotarikari Mohaprobonchok Dipankor Bormonok. Dibi Stokor namat 7000 koti taka lunthon kori guar panjimat atmagopon kori asil mahaprobonchok Dipankore ACP Amit Mahato netritto joyata dole guarukhir sahajogot greftar kore mahaprobonchok Dipankorok Deobare panjimat ejon lokok lok koribole ahisil Dipankore bishesh khutror pora khobor labh korisil arukhie purbore pora khap piti thoka arukhie koukolere dhore Dipankorok Dipankor pora duta mobile phone jabdo kore arukhie গ্রেপ্তার অফিসরে গুয়া দীপাঙ্কর ব্রহ্মণ থকা কোঠাত আরক্ষী অভিযান চলায় জব্দ করে বৃহৎ পরিমাণৰ ধন দীপাঙ্কর কোঠাত 27 লাখ টকাৰ লগতে সোণৰ গহনা জব্দ কৰা হৈছে এটা বেগত ৰাখিছিল বৃহৎ পৰিমাণৰ ধন 500 টকা নোটৰ কিবাটা বান্দিলৰ লগতে সোণৰ গহনা উদ্ধাৰ ট্রেডিং কেলেংকাৰীত বিশাল সুমিৰ গুছৰতকৈ দীপাঙ্কর ব্রহ্মণ গুছৰ কিছু পৃথক কাৰণ দীপাঙ্কর ব্রহ্মণৰ বিৰুদ্ধে মহানগৰী লগতে মণিপুৰ হায়দৰাবাদকে ধৰি কিবাখন ৰাজ্যত থানাত ৰুজু হৈ আছে গুছৰ দেবী স্টক ব্রোকিং অর বিনিয়োগ করি সর্বশ্রান্ত হইছে হাজার হাজার লোক গুয়াহাটি তদন্ত চলার পিছতে হায়দ্রাবাদলৈ কেউ তদন্তর ভাবে সুসনায় নিব পারে দীপাঙ্করক বর্তমান সিবিআইয়ে করি আছে ট্রেডিং কেলেঙ্কারির তদন্ত 66 দিন ধরে আত্মগোপন করার পিছত দেওবারে আরক্ষী জালত পড়ে দীপাঙ্কর বর্মন 21 আগস্টৰ পৰা পলাতক হৈ আছিল মহাপ্রবঞ্চকটো ঘটনা পোহৰলৈ অহাৰ পিছত 19 আগস্টত প্ৰথমে আরক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দীপাঙ্করৰ প্ৰেয়সী মনালিসা দাসক লগতে গ্রেপ্তার কৰা হৈছিল সিএক গুৱাহাটীত বিলাহী কাৰ্যালয় খুলি দীপাঙ্করে পেলাইছিল জাল আৰুকে সিল কৰিছিল দীপাঙ্করৰ 12টা বেংক একাউণ্ট লগতে ডিবি ষ্টকৰ কেলেংকাৰী জড়িত অভিযোগত গ্রেপ্তার হৈছিল দীপাঙ্করৰ পিতৃ মাতৃ ধলাই সমষ্টিৰ বিজেপিৰ উপনিৰ্বাচন কেন্দ্ৰৰ বিদ্ৰোহ প্ৰহমনৰ চেষ্টা কৰিছে শীৰ্ষ নেতৃত্বই অসন্তুষ্ট অমিয়কান্তি দাসক বুজোৱাৰ চেষ্টা বিজেপি নেতৃত্বৰ মুখ্যমন্ত্ৰী বাৰ্তালৈ সোমবাৰে ধলাই লৈ যাব মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা দললৈ পুনৰ উভতাই অনাৰ চেষ্টা কৰিছে বিজেপি নেতৃত্বই মনোনয়ন প্ৰত্যাহাৰৰ বিনিময়ত অমিয়কান্তি দাসলৈ তিনিটা প্ৰস্তাৱ আগবঢ়াইছে বিজেপি নেতৃত্বই প্ৰথম প্ৰস্তাৱত কাছাৰ জিলা পৰিষদৰ অধ্যক্ষ পদ দ্বিতীয় প্ৰস্তাৱ শিলচৰ উন্নয়ন বৰ্ডৰ অধ্যক্ষ পদ আৰু তৃতীয় প্ৰস্তাৱ কাছাৰ জিলাৰ সভাপতি পদ ধলাই সমষ্টিত নিহাৰঞ্জন দাসক বিজেপিয়ে প্ৰাৰ্থিত্ব দিয়াৰ পিছত প্ৰাৰ্থিত্ব প্ৰত্যাশী অমিয়কান্তি দাসে ত্যাগ কৰিছিল দল ত্যাগ কৰি নিৰ্দলীয় হিচাপে মনোনয়ন দাখিল কৰিছিল অমিয়কান্তি দাসে ইয়াৰ পিছতে অমিয়কান্তি দাসক সন্তুষ্ট কৰিবলৈ উঠি পৰি লাগিছে বিজেপি নেতৃত্ব কলিয়াবৰত অব্যাহত ঢেকিয়াপতীয়া বাঘৰ সন্ত্ৰাস বিগত এসপ্তাহে কলিয়াবৰৰ হাতীমুৰাত অব্যাহত আছে বাঘৰ আতংক শুকুৰবাৰে এটা গৰু নিধন কৰাৰ পিছত দেওবাৰে পুনৰ এটা ছাগলী নিধন কৰে বাঘে দেওবাৰে দিন দুপৰতে দুটাকৈ বাঘ প্ৰত্যক্ষ কৰে স্থানীয় লোকে কলিয়াবৰৰ হাতীমুৰাত দুটাকৈ ঢেকিয়াপতীয়া বাঘৰ বিচৰণত আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ গৰু ছাগলী পুহিব নোৱাৰা অৱস্থা হৈছে হাতীমুৰাবাসী ৰাইজৰ বিগত দুমাহ ধৰি অঞ্চলত বাঘে ভক্ষণ কৰিলে 15টাকৈ অধিক পশুধন হাতীমুৰা অঞ্চলত বাঘৰ বিচৰণৰ বাবে নিজৰ সন্তানক বিদ্যালয়লৈ পঠিয়াবলৈ ভয় কৰিছে অভিভাৱকসকলে শীঘ্ৰেই বাঘক বন্দী কৰি অঞ্চলটোৰ ৰাইজক বাঘৰ ত্ৰাসৰ পৰা ৰক্ষা কৰিবলৈ চৰকাৰ প্ৰশাসন তথা বন বিভাগক আহ্বান জনাইছে স্থানীয় ৰাইজে কাজিৰঙাৰ গহনা বনাঞ্চলৰ বৰুণতিকাৰ এটি দৃশ্যই আমোদ দিলে দেখি বিদেশী পৰ্যটকক বৰুণতিকাৰ পৰ্যটক পথৰ কাষতে থকা নদীত পানী খাবলৈ অহা বন্যহস্তীৰ মনোমোহা দৃশ্য উপভোগ কৰিলে পৰ্যটকসকলে কালী পূজালৈ মাজত মাত্ৰ তিনিটা দিন বাকী মা কালীৰ প্ৰতিমা নিৰ্মাণত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল ৰঙাপুৰাৰ অঞ্জলি শিল্পালয়ৰ মৃৎশিল্পীসকলে দিনে নিশাই ব্যস্ত হৈছে প্ৰতিমা নিৰ্মাণ কৰাত পোহৰৰ উৎসৱ দীপাৱলীৰ মাজত মাত্ৰ দুটা দিন বাকী ওদালগুৰি টংলাৰ বিপণীসমূহত ভৰি পৰিছে ৰং বিৰঙৰ লাইট মাটিৰ চাকিৰ লগতে নানা ৰং বিৰঙৰ লাইটে পোহৰাই তুলিব বিপণীসমূহ লাইট কিনিবলৈ ভিৰ কৰিছে গ্ৰাহকে সমাগত পোহৰৰ উৎসৱ দীপাৱলী বাইহাটা চাৰিআলিৰ খেহেনীপাৰা গাঁৱৰ মৃৎশিল্পীসকলে ব্যস্ত মাটিৰ চাকি নিৰ্মাণত প্ৰতি বছৰে দীপাৱলীৰ সময়ত গাঁওখনৰ প্ৰতিটো পৰিয়ালে নিৰ্মাণ কৰিছে মাটিৰ চাকি বিহালী গৰম হৈছে নিৰ্বাচনী বতাহ এবাৰ গৌৰৱ গগৈক প্ৰত্যাহ্বান বিধায়ক পদ্ম হাজৰিকাৰ বিহালী যোৰহাট নহয় নৰ্থ বেংকত মই আছো এই হুংকাৰ পদ্ম হাজৰিকাৰ কংগ্ৰেছ দলক প্ৰতাৰক বিশ্বাসঘাতক আখ্যা পদ্ম হাজৰিকাৰ
গৌরবক কটাক্ষ করে প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ প্রসঙ্গ উত্থাপন করে হাজরিকায় গৌরবে শান্তির কথা কয় কিন্তু তরুণ গগৈ দিনের অশান্ত কথা না জানে গৌরব গগৈ নর্থ ব্যাঙ্কর রাইজর গ্রুপ বুঝি পয়া নাই পূর্বর সরকারের দিন ঢেকিয়াজুলির গহপুরলকে হওয়া হত্যা হিংসার কথা না জানে গৌরবে কংগ্রেসের শাসনত নাছিল মানুষের নিরাপত্তা তরুণ গগৈর শাসনত বিহালী বনাঞ্চলত অরুণাচলী আততায়ীর হাতত বহু অসমিয়ার প্রাণ গল ধিমাজুলি সোনাজুলীত উগ্রপন্থীয় মাতৃর বুকু খুদা করলে দেবশিশুক হত্যা করে 23 নভেম্বরের পাছত এনেকা কথা নকয় বলে গৌরব গগৈ কটাক্ষ করে চতিয়ার বিজেপি বিধায়কজনে ডিব্রুগড় মহানগরের মাজমজিয়াত খুড়ামত্ত যুবতীর তাণ্ডব এখন I20 বাহনের এফালের মহতি আনিলে কেইবাখনো বাহনের কেইবাজন লোকক ডিব্রুগড়ের অতি ব্যস্ত পিএন রোডের থানা চারিআলি নির্মীয়মান ফ্লাইওভারলৈকে বহু ঠাইত দুর্ঘটনা সংঘটিত করে তাণ্ডব চলায় যুবতীগুলি নির্মীয়মান ফ্লাইওভারের তলত এখন কমারশালত বাহনখন প্রবেশ করা তিনজনক কর্মচারী গুরুতরভাবে আহত হয় সংকটজনক অবস্থাত আহতসকল চিকিৎসালয়ত ভর্তি ইফালে দুর্ঘটনা সংঘটিত করা যুবতীগুলি উত্তর মধ্যম খুদায় একাংশ স্থানীয় মহিলায় ধলাই সমষ্টির বিজেপির উপনির্বাচন কেন্দ্রিক বিদ্রোহ প্রশমনের চেষ্টা করেছে শীর্ষ নেতৃত্বই দল ত্যাগী অসন্তুষ্ট অমিয়কান্তি দাসক বুঝাবলৈ চেষ্টা করেছে বিজেপি নেতৃত্বই দলীয় টিকট নাপায় বিজেপি ত্যাগ করেছিল অমিয়কান্তি দাসে দল ত্যাগ করে ইতিমধ্যে নির্দলীয়ভাবে মনোনয়ন দাখিল করেছে অমিয় মুখ্যমন্ত্রীর নির্দেশত বিধায়ক কৌশিক রায়ে অমিয়কান্তি দাসক সাক্ষাৎ করে দুয়ে দিনতে ঢলাইলৈ গৈ অমিয়কান্তি দাসক সাক্ষাৎ করিব মন্ত্রী জয়ন্ত মল্ল বরুয়ায় কৌশিক রায়ে সাক্ষাৎ করে অমিয়কান্তি দাসক মনোনয়ন প্রত্যাহার করার আহ্বান জানায় মনোনয়ন পত্র প্রত্যাহারের বিনিময়ত বিজেপিয়ে দুটা প্রস্তাব দিয়ে অমিয়কান্তি দাসক বিজেপির টোপ পায় পরবর্তী সময়ত অমিয়কান্তি দাসে কি সিদ্ধান্ত গ্রহণ করে সেয়া সময়ত পরিলক্ষিত হব নলবারীর সরিয়াতলীত জাতীয় পরিষদের সাংগঠনিক সভাত উপস্থিত জাতীয় পরিষদের সভাপতি লুরিণজ্যোতি গগৈ কংগ্রেসে মিত্রজোঁটের আঁতরি গই সামূহিক ক্ষতি করা বলে ব্যক্ত করে ডিব্রুগড়ের দুর্ঘটনাত এডিআরির পরীক্ষার্থীর মৃত্যু চতুর্থ বর্গর পরীক্ষা দিবলৈ আহি মৃত্যু এজন যুবকর দুর্ঘটনাত মিলন গগৈ নামের পরীক্ষার্থীজনের মৃত্যু হয় মৃত মিলন গগৈর ঘর টিংখাঙর রায়ডঙিয়াত ঠাকুর থান বজারের সমীপত সংঘটিত হয় ভয়ঙ্কর দুর্ঘটনাটো চতুর্থ বর্গর চাকরির বিএ এমএ প্রার্থী ভিড় বিএ এমএ পাস করা প্রার্থী বহিল অষ্টম দশম শ্রেণীর অর্হতার পরীক্ষাত দেওবারে চতুর্থ বর্গর পরীক্ষা দিবলৈ অহা এই সকল প্রার্থীর বহুজনে বহিছে তৃতীয় বর্গর পরীক্ষাত ট্রেডিং কাণ্ডর ক্ষিপ্র তদন্ত সিবিআই বিশাল সুমিত তার্কিকক জব্দ করা সামগ্রী সমজিললে সিবিআই ডিব্রুগড় আরক্ষীয় জব্দ করেছিল বিশাল সুমিত তার্কিকর সামগ্রী আন অভিযুক্তরও সামগ্রী জব্দ করেছিল ডিব্রুগড় আরক্ষীয় ট্রেডিং কাণ্ডর অভিযুক্তর সামগ্রী লৈ গুয়াহাটিলৈ আহিছে সিবিআই এটিএম লুটিবলৈ আহি মহানগর আরক্ষীর জালত ছয় কুখ্যাত চোর বঙালমরার চেভ্রলেট বাহনেরে আহি এটিএম লুটর পরিকল্পনা রচিছিল ছটা চোরে ধৃত চোরকেইটা রাজিবুল ইসলাম নিজামুদ্দিন জুলফিকুর আলী ভুট্টু শহীদুল ইসলাম মিজানুর রহমান মফিকুল ইসলাম দিসপুরের এখন লজ আর এবিসির পর আরক্ষী গ্রেপ্তার করে ছয় যুবকক ধৃত ছয় যুবকর পর আরক্ষী উদ্ধার করে এখন নথিবিহীন চেভ্রলেট বাহন এই বাহনখনের জড়িয়ে পূর্বে সংঘটিত করেছিল এটিএম চুরির ঘটনা যোৱাৰ আড্ডাস্থলীলে পরিণত ধুবুরী শহর এই শহরখনের পার্শ্ববর্তী একাংশ দুর্গম অঞ্চলত এফালে নাও খেল প্রতিযোগিতার গইনালৈ যোৱাৰ আড্ডা বহার অভিযোগ উঠিছে আনকি কালী পূজার গইনালৈ শহরখনের ঠায়ে ঠায়ে যোৱাৰ আড্ডা আরম্ভ হওয়ার অভিযোগ মহানগরীত সুরাপাইর ভয়ঙ্কর কাণ্ড শনিবারী নিশা মন্দিরের সমীপত সুরাপান করবলে বাধা দিয়ার বাবে উদণ্ড যুবকর দলে জ্বলাই দিলে পদপথর দোকান ভাঙি চুরমার করলে কেইবাখনো পদপথর দোকান ছয় মাইলর উড়নখেতুর সমীপত সংঘটিত হয়েছে এই ভয়ঙ্কর ঘটনা ছয় মাইলের একাংশ ব্যবসায়ীর উপর তাণ্ডব চলালে একাংশ উদণ্ড সুরাপাইয়ে গ্রাহক আর রাইজর উপস্থিতি এফালের কেইবাখনো দোকান শূন্য বিচূর্ণ করার জ্বলাই দিলে আন এখন দোকান কেবল ইমানেই নহয় গুন্ডা বাহিনীর আক্রমণত আহত কেইবাজনও ব্যবসায়ী উড়ান সেতুর তলত থাকা এটা মন্দিরত সুরা সেবনক কেন্দ্র করে সংঘটিত হয়েছে এই ভয়ঙ্কর ঘটনা উদণ্ড যুবকর দলটোয় মন্দিরের সমীপতে সেবন করেছিল সুরা এগারী প্রত্যক্ষদর্শী মহিলায় বাধা প্রদান করাত উদণ্ড যুবকর দলটোয় সংঘটিত করে এই ভয়ঙ্কর কাণ্ড জাগিরোডত কর্তব্যরত আরক্ষীক আক্রমণ দুর্বৃত্তর কর্তব্যরত অবস্থা জাগিরোডর দুজন যান বাহন শাখার আরক্ষীক আক্রমণ করে দুর্বৃত্তই শনিবারী নিশা সংঘটিত হয়েছে এই ঘটনা দুর্বৃত্তর আক্রমণত আহত হয়েছে যান বাহন শাখার দুই আরক্ষী দীপেন নাথ আর এমদাদুল হক জাগিরোডর ভকতগাঁওত এখন কোলা রঙের স্কর্পিওত অহা দুর্বৃত্তই চলাইছিল আক্রমণ গাড়িখনত চারিটা দুর্বৃত্ত আছিল বর্তমানলৈকে জাগিরোড আরক্ষী এটাও দুর্বৃত্তক গ্রেপ্তার করিব পৰা নাই
লামডিং ৰেলৱে ষ্টেচনত পিষ্টল সহ এগৰাকী মহিলা আৰু দুজন লোকক গ্ৰেপ্তাৰ। নামনি মোৱা 15604 ইণ্টাৰচিটি ৰেলৰ পৰা গ্ৰেপ্তাৰ কৰে আটাইকেইজনক। লোককেইজনৰ পৰা উদ্ধাৰ কৰিছে এটা 9mm পিষ্টল আৰু 5 গুলী। লামডিঙত ৰেল আৰক্ষীৰ অভিযানত উদ্ধাৰ পিষ্টলসহ গুলী। ডিমাপুৰৰ পৰা গুৱাহাটীলৈ পিষ্টলটো নিয়াৰ বাবে পৰিকল্পনা কৰিছিল। গ্ৰেপ্তাৰ কৰা লোককেইজন সুদীপ মালাকৰ, ডিমাপুৰৰ লিখামলা ধুং আৰু এগৰাকী যুৱতী। মহানগৰীত চোৰৰ তিঘিল ঘিলনি। ঘৰত কোনো নথকাৰ সুযোগ লৈ চুৰি কৰি নিলে 20 লাখ টকাৰ সোণৰ গহনা আৰু নগদ ধন। পাঞ্জাবাৰীৰ লিম এনক্লেভৰ ব্লক এৰ প্ৰথম মহলাত সংঘটিত হৈছে লুটপাটৰ ঘটনা। ৰাস উদযাপন কমিটিসমূহলৈ 25,000 টকাকৈ অনুমোদন আগবঢ়াব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ পাছতে উৎফুল্লিত হৈ পৰিছে ৰাস কমিটিসমূহ। দেওবাৰে মুখ্যমন্ত্ৰীৰ এই ঘোষণাক আদৰণি জনাইছে শিৱসাগৰ বেতবাৰীৰ আঞ্চলিক শ্ৰী শ্ৰী শংকৰদেৱ কৃষ্টি বিকাশ সমিতিয়ে। ধুবুৰীৰ টিপকাই নদীত সংঘটিত নাও দুৰ্ঘটনাত এটি শিশুৰ মৃত্যু। দেওবাৰে পুৱা চলা অভিযানত এটি 3 বছৰীয়া কন্যা শিশুৰ মৃতদেহ উদ্ধাৰ। পুৱাৰ ভাগত নূৰ আখতাৰ নামৰ শিশুটিৰ মৃতদেহ উদ্ধাৰ। শনিবাৰী নিশাৰ পৰা নিৰুদ্দেশ হৈ আছিল শিশুটি। শনিবাৰী নিশাত দুৰ্ঘটনাত পতিত হৈছিল বিবাহ যাত্ৰী কঢ়িওৱা নাওখন। দুখন যন্ত্ৰচালিত নাৱৰ মাজত হৈছিল মুখামুখি সংঘৰ্ষ। নাওখনত আছিল 34 বিবাহ যাত্ৰী। 33 নদীৰ বুকুৰ পৰা সুকলমে উদ্ধাৰ কৰা হয়। শিলচৰৰ ডায়েগনষ্টিক চেণ্টাৰৰ বিৰুদ্ধে ৰোগীক ভুল ৰিপৰ্ট দিয়াৰ অভিযোগ। ৰোগীৰ পৰিয়ালে মালিক আৰু চিকিৎসকৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ। ডায়েগনষ্টিক চেণ্টাৰটোত কৰা পৰীক্ষাৰ অন্তত এগৰাকী ৰোগীৰ দেহত ষ্টোন ধৰা পৰে, কিন্তু আন ঠাইত কৰা পৰীক্ষাৰ অন্তত সেই ৰিপৰ্ট ভুল প্ৰমাণিত হয়। কামপুৰৰ লুটুমাৰীত ভয়ংকৰ অগ্নিকাণ্ড। শনিবাৰে নিশা অগ্নিকাণ্ডত আছিফ আহমেদ আৰু ছাদিকুল ইছলামৰ নামৰ দুজনকৈ লোকৰ দোকান চলি ভস্মীভূত হয়। অগ্নিকাণ্ডত প্ৰায় 5 লক্ষাধিক টকাৰ সা সম্পত্তি ক্ষতিগ্ৰস্ত হয়। উত্তৰ অসমৰ ৰাইজৰ বাবে সুখবৰ। গহপুৰৰ পৰা কুলাজানলৈ 2027 ভিতৰত নিৰ্মাণ আৰম্ভ হ'ব 4-লেনযুক্ত পথৰ। অহা 6 মাহৰ ভিতৰত পুনৰ যাতায়াত সুচল হৈ উঠিব। ধেমাজিৰ কুলাজানৰ পৰা ডিব্ৰুগড়ৰ চুকাফা তিনিআলি সংযোগী 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো। গৰা খহনীয়াৰ কবলত গহপুৰৰ দক্ষিণ অঞ্চল। ব্ৰহ্মপুত্ৰ খুঁটি লিমাৰ ঘাট নদীৰ খহনীয়াৰ ফলত ৰাওনামুখ পঞ্চায়তৰ বহু লোকে হেৰুৱাইছে ঘৰ, মাটি, বাৰী। চৰকাৰক খহনীয়া প্ৰতিৰোধৰ বাবে আবেদন জনাইছে যদিও কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ। বছৰৰ 6টা মাহেই কৃত্ৰিম বানত বুৰ্গৈ থাকে উত্তৰ গুৱাহাটীৰ বহু অঞ্চল। এই সন্দৰ্ভত কৃত্ৰিম বানত আবদ্ধ লোকসকলে বহু আবেদন নিবেদন কৰাৰ পাছতো কামৰূপ জিলা প্ৰশাসন কিংবা উত্তৰ গুৱাহাটী পৌৰসভাই গুৰুত্ব নিদিয়াৰ অভিযোগ। নুমলীগড়ত বন্যাহস্তীৰ উপদ্ৰৱ অব্যাহত। নুমলীগড়ৰ গুটিবাৰী অঞ্চলৰ এখন চাহ বাগিচাৰ মাজত 2 গজৰাজে যুঁজ কৰাৰ নান্দনিক দৃশ্য প্ৰত্যক্ষদৰ্শী কেমেৰাত বন্দী। গজৰাজৰ এই যুঁজ চাবলৈ বহু লোকে ভিৰ কৰে অঞ্চলটোত। সমাগত দীপাৱলী উপলক্ষে নাগপুৰৰ এগৰাকী চেফৰ ব্যতিক্ৰমী পদক্ষেপ। 24 ঘণ্টাত 10,000 ডোছা বনোৱাৰ টাৰ্গেট লৈছে জনপ্ৰিয় চেফ বিষ্ণু মনোহৰে। এঘণ্টাত 750-800 ডোছা বনাইছে চেফগৰাকীয়ে। শনিবাৰৰ পৰা দুদিনীয়াকৈ কলিয়াবৰৰ নিজ চিলাবন্ধাত অনুষ্ঠিত হৈছে মহাপাল নাম মহোৎসৱ। এক শৰণ ভাগৱতী সমাজৰ প্ৰতিষ্ঠাতা আচাৰ্য শ্ৰী শ্ৰী ইলাৰাম দাস বাপ ঈশ্বৰৰ তিৰুভাৱ তিথি উপলক্ষে উদযাপন কৰা হৈছে মহাপাল নাম মহোৎসৱ। শিৱসাগৰৰ ধিতাইপুখুৰী ৰাইজৰ সহযোগত 6টা নামঘৰত আয়োজন কৰা হৈছে সদৌ অসম ভাওনা সমাৰোহ। 24 অক্টোবৰৰ পৰা 30 অক্টোবৰলৈকে অনুষ্ঠিত এই সমাৰোহত 7-দিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে। মহানগৰীৰ খানাপাৰাস্থিত প্ৰদাধিকাৰী মহাবিদ্যালয়ত প্ৰেক্ষাগৃহত সম্বৰ্ধনা অনুষ্ঠান। গোৱাত অনুষ্ঠিত 24 সংখ্যক ৰাষ্ট্ৰীয় পেৰা সাঁতোৰ খেলত অসমৰ 5 খেলুৱৈয়ে 9টা পদক অৰ্জন কৰাৰ বাবে অসম পেৰা অলিম্পিক সন্থাই জনাই সম্বৰ্ধনা। চলিত বৰ্ষৰ 15 নৱেম্বৰত মুক্তি লাভ কৰিব অভিমন্যু নায়মৰ ছবিখনে। বাস্তৱ পটভূমিৰ আধাৰত নিৰ্মিত নতুন অসমীয়া কথাছবি। অভিমন্যুৰ প্ৰযোজনা শবনম এণ্টাৰটেইনমেণ্টৰ হৈ মতলেবুদ্দিন আহমেদৰ, সহ প্ৰযোজনা স্বদেহা শবনম আৰু কাৰ্যবাহী প্ৰযোজনা দেৱজিৎ মজুমদাৰৰ। গোৱালপাৰা জিলাৰ জলেশ্বৰত ইলিছ মাছৰ উজান। উভয় নদী হৈ পৰিছে জলেশ্বৰৰ মাছৰ বজাৰত ইলিছ মাছ। জলেশ্বৰৰ বজাৰত পানীৰ দৰত বিক্ৰী হৈছে ইলিছ মাছ। 300-400 টকা বিক্ৰী হৈছে প্ৰতি কিলো ইলিছ মাছ। তামাৰহাটৰ মেধাবী ছাত্ৰ মহম্মদ আবু হাছমিউদ দুজাৰ সফলতা। ধুবুৰী জিলাৰ তামাৰহাটৰ হৰিপুৰ গাঁৱৰ মহম্মদ আবু হাছমিউদ দুজাই 2024 নেশ্যনেল ডিফেন্স একাডেমী পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈ অঞ্চলটোলৈ সুনাম কঢ়িয়াই আনিছে। সংগীতাচাৰ্য লক্ষ্মীৰাম বৰুৱা সদনত অসম সাহিত্য সভাৰ উদ্যোগত উদযাপন কৰা হয় ধ্ৰুপদী ভাষাৰ দিন। এই অনুষ্ঠানত অসম সাহিত্য সভাৰ বিভিন্ন জিলাৰ প্ৰতিনিধি তথা
তথা কেন্দ্রীয় সমিতির বিষয়ববীয়াসকলে অংশগ্রহণ করে। মেজিক কুকর নতুন নুডলস মুকলি। হোটেল ভিভান্তাত মুকলি করা হয় মেজিক কুকর নতুন নুডলস। এই নতুন নুডলস বিধে দীপাবলীর সময় খাদ্যরসিকসকলক দিব নতুন সোয়াদ। এই অনুষ্ঠানত মেজিক কুকর ভোট জলকীয়া নামের একটি প্যাকেট মুকলি। কৃষ্ণগুরু আধ্যাত্মিক যুব সমাজের দ্বীপ বার্ষিক অধিবেশন। খানাপড়া খেলপথারত একুশ সংখ্যক অধিবেশন হরিনামর ধ্বনীরে মুখরিত অধিবেশনস্থলী। অনুষ্ঠানত অংশগ্রহণ করে ভারতের উপরাষ্ট্রপতি জগদীপ ধনখড়, রাজ্যপাল লক্ষ্মণ প্রসাদ আচার্য, মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। কাজিরঙাত অনুষ্ঠিত সদৌ অসম ভিত্তিক দিবানৈশ্য ফুটবল প্রতিযোগিতাত বিদেশী মূলর খেলোয়ের অংশগ্রহণ। এই ফুটবল প্রতিযোগিতাত নর্থ ইস্ট আলিয়ার দলটোর হয়ে আইভরি কোস্ট দেশের আদামা নামের খেলোয়াড়গুলো অংশগ্রহণ করে। বজারত এতিয়া বিশাল আর সুমির ফটকা। বরপেটার বজারত 2500 টাকা বিশাল আর 1500 টাকা ট্রেডিং ফুল জারি উপলব্ধ। পূর্বে লাডেন নামের জনাজাত আতসবাজির এইবার নাম দিয়া হল বিশাল। 1500 টকিয়া ফুল জারির নাম সলনি করে দিয়া হল ট্রেডিং। ব্যাপক কর ফাঁকিরে নগাঁত ফটকার ব্যবসায় চলাইছে একাংশ অনা অসমীয়া ব্যবসায়ী। এই ক্ষেত্রে রহস্যজনকভাবে নীরব ভূমিকা পালন নগাঁও জেলা প্রশাসনের। বজারত ভরি পড়েছে বিবিধ ধরনের ফটকা আতসবাজি। পোহরর উৎসব দীপাবলীর সমাগত বোকাখাটত মাটি চাকি ধূনাবাতি আদি মাটির সামগ্রী নির্মাণত ব্যস্ত মৃৎশিল্পীসকল। কিন্তু মিঠাতেলের মূল্যবৃদ্ধির বাবে বোকাখাটর মৃৎশিল্পীসকলের উপার্জনত পেলাইছে বিরূপ প্রভাব। সমগ্র রাজ্যে কলিয়াবরত চলিছে দীপাবলীর প্রস্তুতি। বিভিন্ন ধরনের ফটকার সমান্তরাল বজার ভরি পড়েছে রং বিরঙি বিভিন্ন লাইটে। দীপাবলী উপলক্ষে বিভিন্ন সামগ্রীরে ভরি পড়েছে কলিয়াবরের আমবাগান বজার। দীপাবলীর প্রাক মুহূর্তের বজারত উপলব্ধ হয়েছে লক্ষাধিক টাকার সামগ্রী। এইবেলি দীপাবলী উপলক্ষে মীমাশ্রী কলিতা নামের মহিলাগুলিয়ে প্রস্তুত করেছে কেইবাটাও প্রকারের মোমবাতি। দীপাবলী পোহরাই তুলবলে সাজু মীমাশ্রীর এই রঙিন মোমবাতিসমূহ। দীপাবলীর প্রাক্ষণত বাক্সার রূপহীর রাজাবিল গাঁত মৃৎশিল্পীসকলের ব্যস্ততা। বিগত কিছুদিনের বজারত বিক্রি করবলে রূপহীর রাজাবিল গাঁর মৃৎশিল্পীসকলে তৈয়ার করে উলিয়াইছে হাজার হাজার মাটির চাকি। দীপাবলীর মাজত মাত্র দুটা দিন বাকি থাকা অবস্থা শিবসাগরের আতসবাজির দোকানত দেখবলে পয়া হয়েছে গ্রাহকের ভিড়। বিগত বর্ষসমূহের তুলনায় এইবার কম প্রাবল্যের আতসবাজি বিক্রিতে অধিক গুরুত্ব দিছে ব্যবসায়ীসকলে। 35 লাখ টাকার বাজেটে করিমগঞ্জত জাক জমকতারে পালন করবলে সাজু হয়েছে কালী পূজা। করিমগঞ্জ শহরত কেইবাখনো বিগ বাজেটের পূজা অনুষ্ঠিত হব এইবেলি। ইয়ার ভিতর 5খন পূজা কমিটির বাজেট হয়েছে 20 লাখ টাকা। করিমগঞ্জের আটাইতক বিগ বাজেটের পূজাখন হয়েছে করিমগঞ্জের কলেজের খেলপথারত অনুষ্ঠিত হবলগিয়া রক্তিমাফ ক্লাবর পূজা। প্রায় 35 লাখ টাকার বাজেটে আয়োজন করা হয়েছে কালী পূজা। অযোধ্যার রাম মন্দিরের আর্হিত নির্মাণ করা হয়েছে পূজার মণ্ডপ। রিলায়েন্স ফাউন্ডেশনের অধ্যক্ষা নিতা এম আম্বানীয়ে 1 লাখের অধিক শিশু আর মহিলাক বিনামূল্যক স্বাস্থ্য পরীক্ষা আর চিকিৎসার প্রতিশ্রুতি দিছে। রিলায়েন্স ফাউন্ডেশনে নতুন স্বাস্থ্য সেবা পরিকল্পনার অংশ হিসাবে এই সেবা আগবাব। প্রতিগী ভারতীয় কম খরচত বিশ্বমানের স্বাস্থ্য সেবা আগবার উদ্দেশ্যে আরম্ভ করেছে সার এইচ এন্ড রিলায়েন্স ফাউন্ডেশন হাসপাতালে। এই হাসপাতালখানে 10 বছর সম্পূর্ণ করার উপলক্ষে এই স্বাস্থ্য সেবা আগবার কথা রিলায়েন্স ফাউন্ডেশনের অধ্যক্ষাগী ঘোষণা করে। স্বাস্থ্যসেবা পরিকল্পনার অংশ হিসাবে জন্মগতভাবে হৃদরোগত ভোগা 50,000 শিশুর বিনামূল্যা পরীক্ষা আর চিকিৎসা করা হব। একদরে স্টোন বা সার্ভাইকেল ক্যান্সারের রোগত ভোগা 50,000 মহিলার বিনামূল্যা চিকিৎসাও প্রদান করব। জম্মু কাশ্মীরত ভারতীয় সেনার বৃহৎ সফলতা। পুঞ্চত পাকিস্তানী সন্ত্রাসবাদীর গোপন ঘাঁটি উদ্ধার। সেনায় উৎখাত করে সন্ত্রাসবাদীর ঘাঁটিট। সেনার অভিযানত ঘাঁটিটির বৃহৎ পরিমাণের অস্ত্র ভান্ডার জব্দ। মুম্বাইর বান্দ্রাস্থিত টার্মিনাস স্টেশনের 1 নম্বর প্লেটফর্মত পদপিষ্টর ঘটনা। হঠাৎ এখন যাত্রীবাহী রেল অহার পাছতে যাত্রীসকলে দৌড়াদৌড়ি করাত পদপিষ্টর ঘটনা সংঘটিত হয়। এই ঘটনাত 9 জন লোক আহত। আহতসকলক ততাতৈয়াকে উদ্ধার করে হাসপাতালত ভর্তি। উত্তর প্রদেশের কানপুরত 4 মাস পূর্বে নিরুদ্দেশ হওয়া মহিলার মৃতদেহ উদ্ধার। জিমর প্রশিক্ষকে মহিলাগুলিক হত্যা করার কথা স্বীকার। আরক্ষীর সোধা পোছাত পোহরলে অহা এই ঘটনায় সমগ্র উত্তর প্রদেশত চাঞ্চল্যর সৃষ্টি করে। ডেনার প্রভাব পড়ে অসমৰ সমীপৰ জলপাইগুড়ি তিস্তা নৈৰ পাৰৰ জিলাত সম্প্রতি ডেনাৰ প্রভাৱত লেণ্ডফলৰ সৃষ্টি হয়। ইতিমধ্যে ট্ৰাকিত কৃষকসকলে অসময়তে যুদ্ধকালীন তৎপরতাৰে শস্য চপোৱা আৰম্ভ কৰে। উত্তৰ প্ৰদেশৰ আমৰোহাত দুৰ্লভ প্ৰজাতিৰ মৃত পেংগুলিন বা বনৰোগ উদ্ধাৰক লৈ চাঞ্চল্য। ইতিমধ্যে দুষ্প্রাপ্য প্ৰজাতিৰ বনৰোগ চাবলৈ বিভিন্ন ঠাইৰ পৰা মানুহৰ ফোন পৰিছে।
হাৰিয়ানাৰ মহিলা আৰক্ষীক বাছ ভাড়া খোজাৰ বাবে আৰক্ষীয়ে বিহিলে জৰিমনা হাৰিয়ানাৰ পৰা ৰাজস্থানলৈ গৈ থকা এখন বাছত যাত্ৰা কৰা হাৰিয়ানা আৰক্ষী মহিলা কনিষ্টবলগৰাকীক ভাড়া বিচৰাৰ বাবে মহিলা আৰক্ষীগৰাকীয়ে হাৰিয়ানা আৰক্ষীৰ সতীৰ্থ খবৰ দি বাছখন ৰখাই জৰিমনা দিয়ে ৰাজস্থানৰ উদয়পুৰত শোকাবহ ঘটনা শনিবাৰে দুপৰীয়া খেতিপথাৰত কাম কৰি উভতাৰ পথত দুৰ্ঘটনাক্ৰমে কুঁৱাত পৰি মৃত্যু হয় এগৰাকী কিশোৰীগৰাকীৰ ঘৰৰ সমীপৰ প্ৰকাণ্ড কুঁৱাটোলৈ কি কাৰণে গৈছিল তাক লৈ সৃষ্টি হৈছে চাঞ্চল্যৰ চন্দ্ৰযান তিনিৰ সাফল্যৰ পিছত এইবাৰ লক্ষ্য গগনযান আৰু চন্দ্ৰযান চাৰি 2026 চনত গগনযান 2028 চনত চন্দ্ৰযান চাৰিৰ পৰিকল্পনা ইছৰোৰ অধ্যক্ষ এছ সোমনাথে সদৰি কৰে এই কথা আয়কৰ পৰিশোধ কৰা ধনাঢ্য ভাৰতীয়ৰ সংখ্যা 5 গুণলৈ বৃদ্ধি 2012-13 বিত্তীয় বৰ্ষত কৰদাতাৰ সংখ্যা আছিল 44,000 বিপৰীতে 2023-24 বিত্তীয় বৰ্ষত কোটিপতি কৰদাতাৰ সংখ্যা 2.2 লাখলৈ বৃদ্ধি মেক্সিকোত ভয়ংকৰ দুৰ্ঘটনা এখন ট্ৰেক্টৰৰ সৈতে যাত্ৰীবাহী বাছৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাৰ পাছতে দহ খাৱৈত বাগৰি পৰিল বাছ আৰু ট্ৰেক্টৰ দুৰ্ঘটনাত 19 জনকৈ লোকৰ মৃত্যু হোৱাৰ লগতে গুৰুতৰভাৱে আহত হয় 8-6 জন লোক মেক্সিকোৰ মধ্যৰাজ্য জাক টেক্সাছত সংঘটিত হৈছে এই ঘটনা মুখ্যমন্ত্ৰীলৈ ধন্যবাদ জনালে মাজুলীৰ সন্মিলিত শিল্পী সমাজে প্ৰতিখন ৰাসমঞ্চলৈ 25,000 টকা আৰু পঞ্জীয়ন মাচুল ৰেহাই দিয়াৰ ঘোষণাৰ পাছতে মুখ্যমন্ত্ৰীক জনালে কৃতজ্ঞতা এই ঘোষণাই ৰাসমঞ্চসমূহক অধিক উদ্যমেৰে ৰাস অনুষ্ঠিত কৰিব বুলি আশা সকলোৰে ৰাস সমিতিসমূহৰ লগত আলোচনাত বহা মন্ত্ৰী ৰণোজ পেগুলৈ ধন্যবাদ জনালে সন্মিলিত শিল্পী সমাজৰ সভাপতি প্ৰভাত বৰা বুঢ়া ফকটে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 115 সংখ্যক মন কী বাতত দেশবাসীক সম্বোধন কৰে মন কী বাতত প্ৰধানমন্ত্ৰীগৰাকীয়ে কেইবাটাও বিষয় উপস্থাপন কৰে বিশেষকৈ আত্মনিৰ্ভৰ ভাৰতক লৈ গুৰুত্বপূৰ্ণ মন্তব্য মোদীৰ প্ৰধানমন্ত্ৰীয়ে কয় যে আত্মনিৰ্ভৰশীলতা কেৱল আমাৰ নীতিয়ে নহয় ই আমাৰ আৱেগ হৈ পৰিছে আত্মনিৰ্ভৰশীল ভাৰত অভিযান এক গণ আন্দোলনলৈ পৰিণত হৈছে ইয়াৰ লগতে পুনৰ ভোকেল ফৰ লোকেলৰ প্ৰসংগ উত্থাপন কৰে মোদীয়ে এই উৎসৱত বতৰত সকলোকে স্বাৱলম্বী ভাৰতৰ এই অভিযানক শক্তিশালী কৰি তোলাৰ আহ্বান মোদীৰ বজাৰ কৰাৰ ক্ষেত্ৰতো ভোকেল ফৰ লোকেল মন্ত্ৰৰে কৰা আহ্বান মোদীৰ আমি ভাৰতক কেৱল স্বাৱলম্বী কৰাই নহয় আমাৰ দেশখনক উদ্ভাৱনৰ বিশ্বব্যাপী শক্তিকেন্দ্ৰ হিচাপে প্ৰতিষ্ঠা কৰিব লাগিব বুলি মন্তব্য মোদীৰ লখিমপুৰৰ হাৰমতীত সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত আৰ জি বৰুৱা সোৱৰণী স্বৰ্ণকাপ ফুটবল প্ৰতিযোগিতাৰ চূড়ান্ত খেল উদ্বোধন অনুষ্ঠানত উপস্থিত থাকে ডঃ সমুজ্জ্বল ভট্টাচাৰ্য তিনিদিনীয়া কাৰ্যসূচীৰে হাৰমতী উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত অনুষ্ঠিত ফুটবল খেলখনত অসমৰ মুঠ 25টা দলে যোগদান কৰে চূড়ান্ত খেলখন অনুষ্ঠিত হয় শিৱসাগৰ আৰু শোণিতপুৰ জিলাৰ মাজত চূড়ান্ত খেলত 2-1 ব্যৱধানত জয়লাভ কৰে শিৱসাগৰ জিলা ফুটবল দলে দীপাৱলীৰ প্ৰাক্ষণত ৰাজ্য চৰকাৰৰ কৰ্মচাৰীলৈ সুখবৰ ৰাজ্য চৰকাৰৰ কৰ্মচাৰী মৰগীয়া বানচ বৃদ্ধি ৰাজ্য চৰকাৰৰ কৰ্মচাৰী ডিএ 3% বৃদ্ধি ৰাজ্যিক কৰ্মচাৰীয়ে লাভ কৰিব 4 মাহৰ বকেয়া ধন 4টা কিস্তিত কৰ্মচাৰীক দিয়া হ'ব 4 মাহৰ বকেয়া কেন্দ্ৰীয় কৰ্মচাৰীৰ সমপৰ্যায়ৰ হ'ল ৰাজ্যিক কৰ্মচাৰী ডিএ ৰাজ্যৰ কৰ্মচাৰী কৰ্মচাৰীয়ে লাভ কৰিব দৰমহা 28 অক্টোবৰত এইবাৰ দীপাৱলীৰ বাবে আগতীয়াকৈ দৰমহা দিয়াৰ সিদ্ধান্ত জীৱন্ত ৰাস পতা কমিটিলৈ 25,000 টকা ঘোষণা প্ৰায় 2,000 ৰাস কমিটিয়ে লাভ কৰিব 25,000 টকা ৰাস পাতিবলৈ প্ৰশাসনক দিব নালাগে অনুমতি মাচুল ৰিলায়েন্সৰ সৈতে MOU কৰিব ৰাজ্য চৰকাৰে গ্ৰীণ অইল গ্ৰীণ এনাৰ্জিৰ বাবে ৰিলায়েন্সৰে MOU দেওবাৰে কেবিনেট বৈঠকৰ অন্তত এই কথা ঘোষণা কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ফেব্ৰুৱাৰীত ঘোষণা কৰা হ'ব ADRE ফলাফল ফেব্ৰুৱাৰীত ঘোষণা হ'ব তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল 10 মে'ত দিয়া হ'ব ADRE নিযুক্তি নতুনকৈ আৰু 15,000 চাকৰি বিজ্ঞাপন দিয়া হ'ব দেওবাৰে কেবিনেটৰ অন্তত এই কথা ঘোষণা মুখ্যমন্ত্ৰী ডঃ শৰ্মাই প্ৰধানমন্ত্ৰীলৈ ধন্যবাদ সূচক পত্ৰ লিখা হ'ব 3 নৱেম্বৰৰ পৰা 9 নৱেম্বৰলৈ ৰাজ্যত অনুষ্ঠিত হ'ব ভাষা গৌৰৱ সপ্তাহ অসমীয়া ভাষা ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰাৰ বাবে আয়োজন কৰা হ'ব ভাষা গৌৰৱ সপ্তাহ ভাষা গৌৰৱ সপ্তাহত লিখা হ'ব প্ৰধানমন্ত্ৰীলৈ পত্ৰ অলিম্পিয়ান জয়ন্ত তালুকদাৰলৈ কেবিনেটৰ সন্মান DSP পদ পালে অলিম্পিয়ান আৰ্চাৰ জয়ন্ত তালুকদাৰে অলিম্পিয়ান জয়ন্ত তালুকদাৰলৈ হিমন্ত বিশ্ব শৰ্মাক কেবিনেটে আগবঢ়াই অসম আৰক্ষী উপ আৰক্ষী অধীক্ষকৰ পদ ৰাজ্য চৰকাৰৰ কেবিনেটত চাহ বাগিচাৰ শ্ৰমিক কৰ্মচাৰীৰ বাবে ভাল খবৰ এতিয়াৰে পৰা প্ৰতিগৰাকী চাহ বাগিচাৰ শ্ৰমিক কৰ্মচাৰী থাকিব PFৰ সুবিধা যিটো পূৰ্বে 15,000 টকাৰ তলত লাভ কৰা শ্ৰমিক কৰ্মচাৰী নাছিল PFৰ সুবিধা